তোমার ঘরৰ সন্মুখতে পান্তা মূলৰ দোকান দিম, আহোঁতে যাওঁতে আই লাভ ইউ মই কৈয়ে দিম। ও তোমার ঘরৰ সন্মুখতে পান্তা মূলৰ দোকান দিম, আহোঁতে যাওঁতে আই লাভ ইউ মই কৈয়ে দিম। কিয় বাৰু তুমি এনে কৰা, কিয় ভাঙি যোৱা, কিয় বাৰু নুবুজা মোৰ মনৰে কথা। টিউচন কৰা চলেৰে আহিবা দে অকলে, মৰমেৰে তোমাক মই ফ্ৰাংকি চেতি দিম। টিউচন কৰা চলেৰে আহিবা দে অকলে, মৰমেৰে তোমাক মই ফ্ৰাংকি চেতি দিম। তোমাৰ ঘৰৰ সন্মুখতে পান্তা মূলৰ দোকান দিম, আহোঁতে যাওঁতে আই লাভ ইউ মই কৈয়ে দিম। তোমাৰ কলেজৰ আগতে আইচক্ৰীমৰে দোকান দিম, আহোঁতে যাওঁতে আইচক্ৰীম এটা খুৱাই দিম। তোমাৰ এডুকেশ্যনৰ ক্লাছত নম্বৰ ওৱান বেঞ্চত বহিবাতে জানই তুমি মোৰ এনো কাষত। কলেজ ছুটি হলে আহিবাও কলে, কলেজৰ কেণ্টিনত মনৰে কথা পাতিম। কলেজ ছুটি হলে আহিবাও কলে, কলেজৰ কেণ্টিনত মনৰে কথা পাতিম। তোমাৰ কলেজৰ আগতে আইচক্ৰীমৰে দোকান দিম, আহোঁতে যাওঁতে আইচক্ৰীম এটা খুৱাই দিম। যোৱা যদি ফেঞ্চি বজাৰ ঘূৰিম, হয় মাৰ্কেটিঙো কৰিম, সোধে যদি কোনোবাই কৈ দিবা ফিটিং। ঐ আমাৰ যি হলেও হ'ব, মৰম নকমিব, দুটি মন এটি হৈ মৰম বাঢ়িব। কলে ছুটি হলে আহিম দে অকলে, তোমাৰে দোকানতে আইচক্ৰীম খাবলে। কলে ছুটি হলে আহিম দে অকলে, পাছতে দৈ থাকি মই যাম ফুৰিবলে। তোমাৰ ঘৰৰ সন্মুখতে পান্তা মূলৰ দোকান দিম, আহোঁতে হৈ যাওঁতে আই লাভ ইউ মই কৈয়ে দিম। তোমাৰ কলেজৰ আগতে আইচক্ৰীমৰে দোকান দিম,